কলিয়াবৰ চাহ বাগিচাত বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা পাবলৈ অৱশেষত মা দুৰ্গাৰ মা কামাখ্যাৰ শৰণাপন্ন হৈছে। এই কলিয়াবৰ চাহ বাগিচাৰ যিসকল গৰখীয়া আছে তেওঁলোকে এই বাগিচাতে গৰু চৰাই আৰু তেওঁলোকে আজি কাষতে থকা মা কামাখ্যাৰ যি দেৱালয় আছে কামাখ্যা দেৱালয়ত তেওঁলোকে তাত পূজা অৰ্চনা কৰিছে যাতে এই অঞ্চলটোত বাঘৰ উপদ্ৰৱ বাঘৰ সন্ত্ৰাস হ্ৰাস হয় আৰু বাঘে যি অবাধভাৱে এই অঞ্চলটোত বিচৰণ কৰি ইয়াৰ স্থানীয় লোকৰ বাগিচাৰ শ্ৰমিকৰ পশুধন নিধন চলাই আছে, প্ৰতিদিনে এক প্ৰকাৰ নিধন চলাই থকা বুলিয়ে ক'ব পাৰি। আৰু তাৰপিছত আজি এই বাগিচাৰ শ্ৰমিক তথা এই বাগিচাৰ যিসকল গৰখীয়া আছে বাগিচাত গৰু চৰাই তেওঁলোকে এই কাষতে সমীপতে থকা কামাখ্যা দেৱালয়ত তেওঁলোকে সেৱা লৈছে, শৰাই আগবঢ়াইছে যাতে পৰৱৰ্তী সময়ত বাঘৰ সন্ত্ৰাস এই অঞ্চলৰ হ্ৰাস হয় আৰু এই অঞ্চলটোৰ ৰাইজৰ পশুধন বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা পৰে। আৰু মই দেখুৱাইছোঁ ইয়াত বাগিচাৰ মাজত তেওঁলোকে শৰাই দিয়াৰ পিছত বাগিচাত তেওঁলোকে গৰু চৰাই আছে, ইয়াত দেখুৱাইছোঁ এই গৰু এনেদৰে তেওঁলোকে গৰুৱে ইয়াৰ গৰু বাগিচাৰ শ্ৰমিকৰে গৰু আৰু তেওঁলোকে এই গৰুসমূহ এই বাগিচাৰ মাজতে চৰাই আছে। আৰু তাৰ সমান্তৰালকৈ দেখা গৈছে এই গৰুসমূহ চৰাই থকা মাজতে যিকোনো মুহূৰ্ততে বাঘ হাবিৰ পৰা ওলাই আহে আৰু মানুহ থকাৰ সন্মুখতে বাঘে কিন্তু গৰু চিকাৰ কৰি নিয়া কেইবাটাও ঘটনা সংঘটিত হৈছে। আজিও ছাগলী এটা মাৰি নিছে বাঘে হাবিত গৈ ভক্ষণ কৰিছে। আৰু তাৰপিছত এই অঞ্চলটোত বাঘৰ সন্ত্ৰাস ৰোধ হ'বলৈ ভগৱানৰ ওচৰত শৰণাপন্ন হৈছে। এয়া দেখুৱাইছোঁ তেওঁলোকে মন্দিৰত চাকি শৰাই আগবঢ়াইছে আৰু তাৰ সমানলৈকে ইয়াত এক ভোগ আগবঢ়াইছে যাতে এই অঞ্চলটো যে কলিয়াবৰ চাহ বাগিচা এই অঞ্চলটো যাতে বাঘৰ সন্ত্ৰাস ৰোধ হয়। ইয়াত বাগিচাৰ শ্ৰমিক আছে, আমি তেওঁলোকৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু আপোনালোকৰ এই বাগিচাত প্ৰায়ে বাঘ দেখা দিয়ে। কিন্তু তাৰপিছত বাঘ এই সন্ত্ৰাস বাঘে গৰু ছাগলী মাৰি আছে কিন্তু বন বিভাগে সেয়া ৰোধ কৰিব নোৱাৰিলে। কিন্তু অৱশেষত দেখা গৈছে আজি আপোনালোকে মা কামাখ্যা শৰণ হয় আজি আমাৰ গৰখীয়া যিখিনি আছে নিজৰ পশু গোটেই কলিয়াবৰ চাহ বাগিচাৰ গৰু এই চৰণীয়া কেইজনৰ মানে লগতে আবদ্ধ হৈ থাকে গোটেই দিনটো, তেওঁলোকে চৰাই সেইমতেও হাজিৰা পায়। গতিকে এই গৰুখিনি যাতে অনিষ্ট নহয় তাৰ বাবে কামাখ্যা মাৰ ওচৰত মানে শৰাই খলিতা আগবঢ়াইছে আৰু অকণমান ভোগৰো মানে আয়োজন কৰিছে তেওঁলোকে যাতে বাঘে মানে মানে গৰু ছাগলী নিধন নকৰে আৰু তেওঁৰ যি ঘূৰিক লৈ যাবলৈ সক্ষম হয়। কিমান গৰু ছাগলী মাৰিছে আপোনাৰ চাহ বাগিচাত, কিমানমান মাৰিলে এতিয়ালৈকে? এতিয়ালৈকেতো বহুত ছাগলীও অন্তত 6-7টামান ছাগলী মাৰিছে। আমাৰো একেলগে মানে একেলেথাৰিয়ে দুদিন দুটাকৈ ছাগলী নিছে, তাৰপিছত আকৌ গৰু তেনেকৈ মাৰিছে 6-7টামান তেনেকৈ গৰু মাৰিছে, গাভিনী গাই তেনেকৈ মাৰিছে। বহুদিন আজি প্ৰায় 2-3 বছৰ ধৰি মানে ইয়াতে আছেই। আৰু বিশেষকৈ এইবাৰ বানপানীৰ সময়ত হয়তো উটি কৰি আহি পেলাই হয়তো 2-4টা বাঘ আৰু বেছি হ'ব পাৰে, সেইকাৰণে উপদ্ৰৱটো অলপ বেছি হৈছে। আমি একেলগে 4টালৈকে দেখিছোঁ একে জেগাতে, কাৰণ 2টা সৰু আছে 2টা ডাঙৰ দেখিছোঁ। কাম কৰিবলৈ অসুবিধা হৈছে হয় কাৰণ মানে যিহেতু চবৰে ভয়ৰ মাজতে কাম কৰি থাকিবলগা হয় আৰু মানে এটাই পহৰা ব্যৱস্থা কৰিছে কিন্তু তেওঁলোকে মানে সকলো সময়তো থাকিব পৰা নাই। গতিকে আমি যেতিয়া বাঘৰ সংঘাত পাওঁ বা গম পাওঁ কেনি ওলাইছে কি কথা, আমি নিজে যেতিয়া নোৱাৰিম তেতিয়া তেওঁলোকক মানে তেওঁলোকৰ আশ্ৰয় লৈ মাতিব লগা হয় আৰু তেওঁলোকে আহে। আছে আছে বাগিচাৰ মাজতে আছে বাঘ বাগিচাৰ। নিশ্চয় যিহেতু বাঘ এই অঞ্চলটো দীৰ্ঘদিন ধৰি আছে বাগিচাৰ মাজতে প্ৰায়ে দেখা পোৱা যায়। ইয়াত বাগিচাত কৰ্মৰত শ্ৰমিক বা এই গৰু চৰাই থকা লোকসকলে প্ৰায়ে বাঘ দেখে আৰু দেখুৱাই আছোঁ এই বাগিচাৰ মাজত এই মুহূৰ্ততো সেই দৃশ্য আছে, গৰু চৰাই আছে। এইসকল গৰখীয়া এই বাগিচাৰে শ্ৰমিকৰ যিসমূহ গৰু তেওঁলোকে আৰু চৰোৱাৰ দায়িত্ব তেওঁলোকে সেই বাগিচাৰ তৰফৰ পৰাই তেওঁলোকে সেইমতে মজুৰি লাভ কৰে আৰু বাগিচাৰ শ্ৰমিকসকলৰ গৰু এইসকল লোকেই এই বাগিচাৰ মাজত চৰাই থাকে আৰু সেই তাৰ মুহূৰ্তৰ মাজতে কেতিয়াবা বাঘ আহি এই গৰুসমূহ চিকাৰ কৰে। ইতিমধ্যে বহু পশুধন নিধন কৰিছে বাঘে আৰু তাৰপিছত আজি দেখা গৈছে এই যি বাঘৰ সন্ত্ৰাস এই অঞ্চলটো দীৰ্ঘদিন ধৰি চলি আছে এই সন্ত্ৰাস যাতে ৰোধ হয় তাৰ বাবে তেওঁলোকে ঈশ্বৰক শৰণাপন্ন হৈছে। কাষতে থকা যি বাগিচাৰ কাষতে আছে
শিলঘাটৰ যি কামাখ্যা দেৱালয়ত তেওঁলোকে শৰাই খুলিতে আগবঢ়াইছে আৰু তাৰ সমান্তৰালকৈ এই বাগিচাৰ মাজতে এক ভোগো আগবঢ়াইছে, যাতে এই অঞ্চলত যি বাঘৰ সন্ত্ৰাস চলি আছে সেয়া যাতে দূৰ হয়, বাঘ যাতে পুনৰ নিজা নিজিকৈ কাজিৰঙালৈ যাতে ঘূৰি যায় তাৰ আশাৰে, তাৰ উদ্দেশ্যে তেওঁলোকে আজি মা দুৰ্গাৰ শৰণাপন্ন হৈছে আৰু এনেদৰে দেখা গৈছে তেওঁলোকে কামাখ্যা দেৱালত শৰাই খলিতা আগবঢ়াইছে আৰু এই বাগিচাৰ মাজতে তেওঁলোকে ভোগ আগবঢ়াইছে যাতে এই অঞ্চলটোত বাঘৰ সন্ত্ৰাস শীঘ্ৰেই ৰোধ হয়। যিহেতু বন বিভাগে অভিযান চলাই আছে, বিভিন্ন পন্থা অৱলম্বন কৰিছে, কিন্তু তেওঁলোকে এই মুহূৰ্তলৈকে এটাও বাঘ পিঞ্জাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই আৰু সেয়েহে যিহেতু বন বিভাগ বিফল হৈছে বাঘ ইয়াৰ পৰা আঁতৰাই নিয়াত, অৱশেষত তেওঁলোকে ঈশ্বৰৰ শৰণাপন্ন হৈছে আৰু ভগৱানৰ ওচৰত কাষ চাবি যাতে এই যি অপায় অমংগল এই অঞ্চলটোৰ ৰাইজৰ পশুধন এক প্ৰকাৰে বাঘে নিধন কৰিছে সেয়া যাতে দূৰ হয় তাৰে কামনা আজি তেওঁলোকে মা কামাখ্যা দেৱালয়ত শৰাই খলিতা আগবঢ়োৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।